MotoCraze ডিজাইনছৰ আজি আমি ফাৰ্ষ্ট এটা প্ৰডাক্ট ৰিভিউ লৈ আহিছোঁ আপোনালোকৰ ওচৰলৈ যোনটোত আমি আপোনালোকক এটা পাৰফৰ্মেন্স প্লাছ এস্থেটিক মড এটা দেখাম যোনটো হৈছে ব্ৰেক এণ্ড ক্লাচ লিভাৰৰ মডিফিকেশ্যন এতিয়া বহুতে জানে যে ব্ৰেক আৰু ক্লাচ লিভাৰৰ মডিফিকেশ্যন আছে যোনবোৰ আগতে আমি fancy levers long red blue silver colored but যোনটো মই লৈ আহিছোঁ that is a complete different product এটো হৈ গ'ল the beauty of outstanding performance Brembo হয় so this is a hydraulic clutch and a brake lever hydraulic clutch বুলি মই কিয় কৈছোঁ because যোনটো আমাৰ normally clutch lever থাকে এটো আপোনাৰ কেবল কানেক্টেড থাকে কেবলেৰে কানেক্টেড যোনটো with time hard হৈ গৈ থাকে তাৰ কাৰণে আমি ক্লাচ লিভাৰটো বা ক্লাচ কেবলটো চেঞ্জ কৰিবলগীয়া হয় বাট হাইড্ৰলিক ক্লাচৰ কিছুমান বেনিফিটছ আছে যোনখিনি মই ভিডিঅ'ত আপোনালোকক আগলৈ দেখাম তাৰ আগতে মই আপোনালোকক প্ৰডাক্টটো দেখাওঁ এতিয়া বৰ্তমান মই বক্সটো কৰি থৈছোঁ পুৰা খালী ইয়াত মালপত্ৰ একো ৰখা নাই মই বস্তুখিনি উলিয়াই ৰাখিছোঁ বাহিৰত এটা মই ৰাখিছোঁ আপোনাৰ এনেকৈ যোনটো হৈ গ'ল আপোনাৰ এইটো ক্লাচ লিভাৰ আৰু এইটো মই একদম কমপ্লিটলি এমটি কৰি থৈছোঁ মানে ৰেডি কৰি থৈছোঁ আপোনালোকক দেখাবৰ কাৰণে যে কেনেকৈ পাৰ্টছবোৰ ফিটিং হয় আৰু এইটো হৈ গ'ল আপোনাৰ ব্ৰেক লিভাৰ যোনটো মই কমপ্লিটলি ফিটিং কৰি ৰাখিছোঁ যে বস্তুখিনি কেনেকৈ ফিট হয় এতিয়া আপোনাৰ মই বস্তুটো বুজাই দিওঁ ব্ৰেক লিভাৰটো লগোৱাটো বহুত ইজি হয় সেইটো আপুনি ইজিলি লগাব পাৰে যোনখিনি আপোনাৰ নৰ্মেলি আমাৰ ব্ৰেকৰ যোনটো মাষ্টাৰ চিলিণ্ডাৰ থাকে য'ত আমি ব্ৰেক অইল ভৰাওঁ তাৰ কানেকশ্যনখিনি খুলি পেলাই ইয়াত কানেক্ট কৰিব লাগিব ডেটছ ইট এতিয়া মই আপোনাক আগতে প্ৰডাক্টটো দেখাওঁ এইটো চাই লওক দিছ ইজ দ্য ৰিজাৰ্ভৰ মাষ্টাৰ চিলিণ্ডাৰ চৰি ৰিজাৰ্ভৰ বুলি কয় নট মাষ্টাৰ চিলিণ্ডাৰ আপোনাৰ বেলেগ বস্তু হৈছে এইটো ৰিজাৰ্ভৰ হয় এইটো আপুনি ইয়াত খুলি পেলাই এনেকৈ অইল ভৰাব পাৰে দিছ ইজ দ্য বুচিং এইটো আপোনাৰ এনেকৈ থাকিব চাই বস্তুবোৰ টান পৰিছে চোন অ'কে এইটো আপোনাৰ ৰিজাৰ্ভৰ হয় দিছ ইজ দ্য কানেক্টিং পাইপ এইটো আপোনাৰ ব্ৰেক লিভাৰডাল এতিয়া বাকী আপোনাৰ প্ৰডাক্টৰ কোৱালিটিটো দেখাই দিওঁ মেট ব্লেক হয় পাউডাৰ কোটেড হয় বস্তুটো একদম টাচ এণ্ড ফিলটো ভাল হয় ইটছ আ ভেৰি হাৰ্ড মেটেৰিয়েল মানে আমাৰ নৰ্মেলি ব্ৰেকটো যোনটো মেটেলে বনে সেইটো মেটেলৰে হয় দিছ ইজ দ্য কমপ্লিট মাষ্টাৰ চিলিণ্ডাৰ এইটো আপোনাৰ ইয়াৰ এতিয়া মই ইঞ্জিনিয়াৰিং টেক্সখিনি আপোনাক নুবুজাওঁ মই জাষ্ট আপোনাক বস্তুখিনি দেখাই দি আছোঁ এইটো ফিটিং কেনেকৈ হয় আপোনাৰ ইয়াত আপোনাৰ হেণ্ডেলডালত এই বস্তুটো বহি যাব হেণ্ডেলত এইটো এনেকৈ বহি গ'ল বহাৰ পিছত ইয়াৰ পৰা এনেকৈ কানেক্ট হৈ পেলাই ইয়াত আপোনাৰ ৰেজাৰ্ভৰটো লাগে ৰেজাৰ্ভৰৰ পাইপটো ইয়াৰ পৰা এনেকৈ কানেক্ট হয় আপোনাৰ যোনটো নৰ্মেল আমাৰ যোনটো ব্ৰেকৰ লিভাৰটো যেনেকৈ লাগি থাকে সেই তাৰ পৰা ব্ৰেকৰ পাইপডাল খুলি পেলাই সেই গোটেই ব্ৰেকৰ ছেটটো উঠাই পেলাই এইটো বহাই পেলাই ইয়াত ব্ৰেকৰ পাইপডাল ফিট কৰা যায় আৰু ইয়াত ফিট কৰিবৰ কাৰণে এই নাটটো ইউজ কৰা যায় ইয়াত দেখিছে ন এইটো এনেকৈ ফ'ল আছে এইফালেদি অইলটো ট্ৰেভেল কৰিবৰ কাৰণে ইউজ হয় এই নাটটো ফিট হয় আপোনাৰ ইয়াত আৰু ইয়াৰ মাজত আপোনাৰ ব্ৰেকৰ পাইপলাইনডাল সোমাই থাকে য'ৰ পৰা অইলটোৱে গৈ পেলাই ব্ৰেক পেডছটো পুছ কৰে ব্ৰেকটো ধৰিবৰ কাৰণে সেইটো আপোনাৰ ব্ৰেকৰ মেকানিজম হয় ইয়াত আপোনাৰ এটা ফাইদা আছে যে আপোনাৰ ব্ৰেক লিভাৰডাল এডজাষ্টেবল হৈছে যোনটো ডিষ্টেঞ্চ আছে আপুনি সেইটো এডজাষ্ট কৰিব পাৰে দেখিছে ন লাহে লাহে ওচৰলৈ চাপি গৈ আছে তো আপোনাৰ যদি হাতখন সৰু আছে দেন আপুনি অলপ চপাই পেলাই ইউজ কৰক আৰু যদি হাতখন ডাঙৰ আছে দেন আপুনি এইটো কৰি দিয়ক অলপ ডিষ্টেঞ্চ এনেকৈ এইটো টাইট কৰি দিলে আপোনাৰ ব্ৰেকটো নিজে এই গেপটো যোনটো আছে এইটো বাঢ়ি যায় বা কমি যায় তাত তেতিয়া আপুনি নিজৰ হাতৰ মতে ডিষ্টেঞ্চটো এডজাষ্ট কৰিব পাৰে চ' ডেট ইজিলি গ্ৰেবেবল হৈ যাওক এতিয়া এইটোত সিমান বেছি একো ইণ্টাৰেষ্টিং বস্তু নাই মেইন ইণ্টাৰেষ্টিং বস্তু কি হয় দ্য ক্লাচ লিভাৰ কেলেকি ক্লাচ লিভাৰটো অকল এডাল নহয় ইয়াত মানে আৰু তামঝাম আহে যোনখিনি এইখিনি বস্তু হয় মই বুজাই দি আছোঁ এইখিনি হয় কি তো ক্লাচ লিভাৰটো ছেইম আপোনাৰ তেনেকৈ আছে এই ৰডডাল যে আছে এই ৰডডাল এনেকুৱা আৰু এটা পিচ আহে যোনটো লাগে ইয়াৰ পৰা ই এনেকৈ এক্সটেণ্ড হয় আৰু এই ৰেজাৰ্ভৰটোক কানেক্ট কৰি পেলাই ৰাখে মানে ধৰি ৰাখে যে ই এনেকৈ ঝুলি নাথাকক ছেইম আপোনাৰ ছেইম মেথড হয় ব্লিডাৰ হোল দিয়া আছে এইটো আপোনাৰ ৰেজাৰ্ভৰৰ পৰা ইয়ালৈ পাইপডাল গৈছে আৰু ইয়াত সেই ছেইম এই বল্টটো লাগি পেলাই কি কানেক্ট হয় এই মালটো কানেক্ট হয় এই পাইপডাল এডাল পাইপ হয় ইয়াত দুইটা এণ্ডত হোল আছে আৰু ভিতৰত এইটো পুৰা পাইপ হয় ইয়াৰ পৰা অইলটো ট্ৰেভেল কৰে এতিয়া এই ফিটিং কেনেকৈ হয় এইটো এণ্ড আপোনাৰ লাগি যাব এইটো ইয়াত এনেকৈ ফিট হয় আৰু এইটো যায় আপোনাৰ য'ত আমাৰ ইঞ্জিনত ক্লাছডাল আপুনি টানিলে যোনটো পাৰ্টটো হিলে সেই পাৰ্টটোত এই বস্তুটো কানেক্ট হ'ব ছেইম আপোনাৰ এনেকৈ এই মালটো দি কানেক্ট হয় কিন্তু ই কানেক্ট হয় ইয়াত এই বস্তুটোত কানেক্ট হয় বিকজ দিছ ইজ আ হাইড্ৰলিক ক্লাচ এতিয়া ইয়াৰ এই বস্তুটো দিছে এইটো পাৰ্ট ইমানে ইয়াৰ গোটেই ক্লাছৰ কানেকশ্যনটো থাকে এইটো বস্তু আপোনাৰ যোনটো ক্লাছ আছে তলত যোনটো ক্লাছৰ প্লেটো কৰে তাত এই বস্তুটো কানেক্ট হয় এতিয়া ইয়াৰ বেনিফিটছ কি আছে প্ৰডাক্টৰ লগত নেদেখাওঁ আপোনাক ইয়াৰ বেনিফিটছখিনি মই আপোনাক ডাইৰেক্ট বাইকখনত দেখাই আছোঁ আমাৰ ওচৰত লাকিলি এখন বাইক এতিয়া ইয়াত মজুদ আছে যোনখনত এই বস্তুটো ফিটিং হৈ আছে আৰু এই চিজৰ আৰু এটা কথা এইটো যি বস্তু আছে এইটো আৰু ইয়াৰ এটা এই আচ্ছা হা ৱায়াৰ আৰু এইটো
এইটো আপুনি যদি অনলাইনৰ পৰা অৰ্ডাৰ কৰে কেতিয়াও আপুনি দিল্লী বম্বে এমেজন এই দুটা বস্তু নাপায় আৰু এই দুটা বস্তু যদি নাপায় এইটো বস্তু আপোনাৰ কমপ্লিটলি ৱেষ্ট তো ৰেট ট্ৰাই কৰিলে অনলাইনৰ পৰা অফলাইন সদায় এইবিলাক গোটেইখিনি বস্তু চাব এইটো নোহোৱাকৈ এইটো বস্তু আপোনাৰ কাৰণে ডেমেজ জিৰ' হৈ যায় তো এইটো বস্তু আৰু এটা বস্তু এইটো যদি অনলাইন আনিছোঁ ৰিস্কো আছে যদি বাই চান্স ক'ৰবাত ইয়াত ব্লিডিং আছে বা যদি বেয়া আছে আপোনাৰ প্ৰব্লেম কি হয় এইটো ফাটা আহিছে এইটো ফাটা আহিছে অ'কে আপুনি ইয়াৰ পৰা লৈছে যদি আপুনি পূৰা চেক কৰি ফিটিং কৰি তেতিয়া ল'ব পাৰে অ'কে তো সেইটো বস্তু ৰিস্কি হৈ যায় কেলেকি এইটো এটা সস্তীয়া প্ৰডাক্টটো নহয় এইটো এটা এক্সপেঞ্চিভ প্ৰডাক্ট হয় বাট ইয়াত বহুত বেনিফিটছ আছে যোনখিনি মই আপোনাক ডাইৰেক্ট বাইকত গৈ পেলাই দেখাই আছোঁ বাইকত লগাৰ পিছত বস্তুটো আপোনাৰ এনেকুৱা দেখাত হ'ব এইটো আপোনাৰ ক্লাছ লিভাৰটো হয় একদম বঢ়িয়াকৈ ইটছ অ'কে ৰিপৰ্ট আৰু এইটো আপোনাৰ ব্ৰেক লিভাৰ এইটো লগালে আপোনাৰ এটা বেনিফিট কি হৈ যায় আপোনাৰ যোনটো ক্লাছটো আমাৰ কেবল থাকে সেইটো কি হয় যিমান পুৰণা হৈ যায় ইমান হাৰ্ড হৈ যায় তো বাৰে বাৰে ক্লাছ কেবল চেঞ্জ কৰা এটা ঝঞ্ঝট ইয়াত কি হয় এইটো হাইড্ৰলিক হৈ গ'ল ইয়াত দেখিছেনে ইয়াত তেনেকৈ কেবল ৰান কৰা নাই আপোনাৰ ওপৰত প্ৰেছ কৰিলে এইটো সেইকাৰণে ইয়াত এইটো অইলটো ইয়াত দিয়া আছে যোনটো আমাৰ ব্ৰেক ফ্লুইড সোমাই সেই চেম বস্তুটো ইয়াতে সোমাব আৰু ইয়াৰ আৰু এটা এডেড বেনিফিট হৈছে যে আপোনাৰ ব্ৰেক ফ্লুইডটো এনেকৈ এনি টাইম আপুনি দেখা পাই থাকিব তো কেতিয়া শেষ হৈছে নাই হোৱা সেইটো আপুনি ইয়াত গম পাই যাব আৰু প্লাছ এইটোতো মই ক'লোঁ যে আপোনাৰ হাৰ্ড নহয় সেইকাৰণে আপোনাৰ এই বস্তুটো অইলটো দিয়া গৈছে আৰু এইটো বহুত দিন লাষ্টিং কৰে যেনেকৈ আমাৰ ব্ৰেক ফ্লুইডটো লাষ্টিং কৰে নৰ্মেলি ক্লাছ কেবল হ'লে কি হৈছে যে আমি এভৰি 1000 কিলোমিটাৰ্ছত আমি ক্লাছ কেবলডাল চেঞ্জ কৰিব লাগে কিন্তু ইয়াত এইটো নহয় এইটো ভৰোৱাৰ পিছত আপুনি ইয়াত যেতিয়া অইলটো দিব অইলটো আপোনাৰ কম হোৱা দেখিছে আপোনাৰ ইয়াত ঢাকন আছে এই ঢাকনটো পকাও খোলক নতুনকৈ অইল ভৰাই দিয়ক এজ গুড এজ নিউ চেম আপোনাৰ এইটো ব্ৰেক অইলটো আপুনি দেখা পাই থাকিব যে কমি গৈ আছে মিনিমাম অহাৰ লগে লগে আপুনি আকৌ টপ আপ কৰি দিয়ক বেনিফিট আছে যে এইটো এক্সিডেণ্টত বহুত বস্তুটো বাচি যাব বিকজ দেখিছে ন এইটো এনেকৈ ফল্ড হৈ যায় যদি আপোনাৰ বাইকখন পৰিছেও এই বস্তুটো এনেকৈ উঠি যাব তো আপোনাৰ ভাঙা টেনশ্যন নাই আৰু এইটো চিমিলাৰলি এনেকৈ তলৰ ফালেও গুচি যায় যে আপুনি এক জেগাত ছেট কৰি দিয়ক চেম উইথ আ ব্ৰেক লিভাৰ এইটো আপোনাৰ এনেকৈ ওপৰলৈ উঠি যাব তো এইটো ভাঙা টেনশ্যনে নাই আৰু মই এইটো প্ৰেছ কৰি পেলাই ফিল কৰিছোঁ ডেট ইটছ ইন ভেৰি ভেৰি গুড কণ্ডিশ্যন মানে একদম অ'কে ৰিপৰ্ট আৰু প্লাছ ব্ৰেক লাইটে ডাউন চব ৱৰ্কিঙত হয় এইটো দেখিছে ন ব্ৰেক লাইট কাম কৰি আছে প্লাছ আপুনি ক্লাছ টিপি বাইক চেল্ফ মাৰি ষ্টাৰ্টো কৰিব পাৰে চব বাইক আছে আপোনাৰ এক্সাম্পল আৰু ক্লাছ টিপি ষ্টাৰ্ট হৈ গৈছে তো একো আপোনাৰ বাইকৰ যোনবোৰ মেইন ফিচাৰ্ছ থাকে যেনেকৈ ব্ৰেক টিপিলে লাইট জ্বলা বা ক্লাছ গিয়াৰত থকা বাইক ক্লাছ টিপি ষ্টাৰ্ট কৰা এইবোৰ আপোনাৰ হেফাৰ নহয় সেইখিনি গোটেইখিনি ৱৰ্কিং কণ্ডিশ্যনত থাকিব আৰু একদম ফুল অ'কে ৰিপৰ্ট আৰু যদি এইটো লগালে মানে কি আপোনাৰ বাইকখন অলপ লুকছটো এনহেঞ্চ হৈ যায় অলপ ছুপাৰ বাইক কেটেগৰীলৈ গুচি আহে যেনেকৈ আমাৰ লিটাৰ ক্লাছ বাইকবোৰত আপোনালোকে দেখা পাইছে এনেকৈ থাকে বস্তুটো তো অলপ ৰিভিউ এটা দিবা নেকি কেনেকুৱা লাগিলে কামটো কৰোৱাই ভাল লাগিছে মানে একদম পূৰা প্লেন কৰি ৰাখিছিলা নে যে এইটো বস্তু কৰাম মানে লুকছৰ কাৰণে আৰু লুকছৰ কাৰণে আৰু ক্লাছৰ কমফৰ্ট এটা আহি যাব এতিয়া বহুত স্মুথ আছে ন চলাই চাইছিলা কেনেকুৱা লাগিলে বহুত স্মুথ ক্লাচিং হয় স্মুথ ক্লাচিং ন তো ছাজেশ্যন এটা দিয়া মানে মানুহ ইয়ালৈ আহিব লাগে নাই কাম কৰাব কাৰণে লাগিব লাগে যদি মানে কেবলটো চেঞ্জ কৰিব নালাগে প্লাছ লুকটো এনহেঞ্চ হয় অ'কে থেংক ইউ তো এইখিনি আপোনালোকে অ'নাৰৰ মুখেৰে ডাইৰেক্ট নিজে শুনিলে যে বাইকখনৰ এইটো বস্তুত আপোনাৰ স্মুথ হৈ যায় ৰাইডিংটো বহুত বেছি স্মুথ হৈ যায় আৰু স্পেচিয়েলি লং জাৰ্ণি কৰিবৰ কাৰণে ভাল এনেকৈ এইবোৰ বস্তু মানে কি প্ৰডাক্টছবোৰ এনেকুৱা প্ৰডাক্টছবোৰ মানুহে নিজৰ বাইকত লগাব লাগে বিকজ দিছ প্ৰডাক্ট এনহেঞ্চেছ ইয়ৰ ৰাইডেবিলিটি আ লট মানে ৰাইড কমফৰ্টটো যোনটো থাকে ন সেইটো এনহেঞ্চ কৰি দিয়ে মেইন প্লাছ পইণ্ট হৈছে যে আপোনাৰ হাতখন যে ক্লাছডাল এনেকৈ টানোতে পেইনটো উঠে সেই পেইনটো আৰু নুঠা হৈ যায় বিকজ দিছ ইজ ভেৰি ছফ্ট তো এনেকুৱা ইণ্টাৰেষ্টিং প্ৰডাক্টছৰ ৰিভিউ প্ৰডাক্ট ট্ৰিটমেণ্ট চাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰক তলত ৰঙাকৈ একদম ছাবস্ক্ৰাইব বাটনটো দিয়া আছে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু মই এনেকুৱাই নতুন প্ৰডাক্টছ আৰু আনি থাকিম আৰু আপোনালোকক দেখাই থাকিম তো আপোনালোকে নিজৰ বাইক মডিফাই কৰি পেলাই লুকছটো এনহেঞ্চ কৰিব পাৰে উইথ কমফৰ্ট মানে প্ৰেক্টিকেলো হয় আৰু লুকছো ভাল লাগে বাই বাই